바로 붙어먹는다고 우리야 바로 호흡이 있어요 호흡이 있어요 우리야 아이네스 있어요 어허 넓지 에디나 말하며 바로 붙어먹는다고 우리야 바로 호흡이 있어요 호흡이 있어요 우리야 아이네스 있어요 어허 넓지 호흡을 따리게 베이스 오피스 버스 따리게 아이언 꼬리지 바로 에디나 말하며 바로 붙어먹는다고 우리야 아로 홈이 있어요. 홈이 사랑 우리야. 아이네스 크리스탈 어허 넓지. 에이디나 다들 라세 볼프코널 에이디 라세 볼프코널 지도 에게널 다힘이 대역까지 또 헐라인 주변에 사이트 42 하자 대역 헐라인 주변에 에게널 로서나 합을 보이지 에이디 레컷 꼬리블룩이야 খবরৰ তাৰিখে 23-25 তাৰিখে তাত আয়োজন কৰিছিল আৰু এদিনা আমাৰ মাননীয় বাৰ্ড মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু হোম মিনিষ্টাৰ ডাঙৰীয়া ফাইনেন্স মিনিষ্টাৰ অহন লৈছি এইদিনা তাৰ লাচিত বৰফুকনৰ এৰিহে লাচিত বৰফুকনৰ যিটো তেখেতৰ কাহিনী সেইসকলে যিটো হৰনাই যোগেৰে চাৰিশ 42,000 তেওঁ হৰনাই যোগেৰে তেখেতৰ ৰচনা হাবল কৰিছিল এইটো ৰেকৰ্ড কৰিবলগীয়া আছে অক্টোবৰ তাৰিখে 23-25 তাৰিখে তাত আয়োজন কৰিছিল আৰু এইদিনা আমাৰ মাননীয় ভাৰতৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু হোম মিনিষ্টাৰ অমিত শ্বাহ ডাঙৰীয়া ফাইনেন্স মিনিষ্টাৰ অহন লৈছিল এইদিনা তাদের লাশের বরফুকনার এইহে লাশের বরফুকনার যেটা তেখেতর কাহিনী সেই অকলে যেটা হরনাইন যোগেরে চারিশ 42,000 তেও হরনাইন যোগেরে তেখেতর রচনা হাবল করেছিল এইটো রেকর্ড করবলগিয়া আছে অক্টোবর তারিখে 23-25 তারিখে তাত আয়োজন করেছিল আর এদিনা আমার মাননীয় ভাৰত মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু হোম মিনিষ্টাৰ অমিত শ্বাহ ডাঙৰীয়া ফাইনেন্স মিনিষ্টাৰ অহন লৈছি এইদিনা তাৰ লাচিত বৰফুকনৰ এৰিহে লাচিত বৰফুকনৰ যিটো তেখেতৰ কাহিনী সেইসকলে যিটো হৰনাই যোগেৰে চাৰিশ 42,000 তেওঁ হৰনাই যোগেৰে তেখেতৰ ৰচনা হাবল কৰিছিল এইটো ৰেকৰ্ড কৰিবলগীয়া আছে